কি খবৰ আপোনালোকৰ ভালনে মোৰো বাৰু ভালেই ভাল বুলি অৱশ্যে বহুত বেছি ক'ব নোৱাৰি ভিডিঅ' মই এইকেইটা দিন দিবই পৰা নাই মোৰ মাতত চাগে আপোনালোকে বুজি পাইছে বহুত বেমাৰ মানে বেমাৰ আকৌ বৰ বেলেগ ধৰণৰ বেমাৰ নহয় বাৰু জ্বৰ আৰু চৰ্দি কিন্তু সেই জ্বৰ চৰ্দীয়ে যে একদম শুহি নিছে জানেনে এনেকুৱা অৱস্থা হৈছে এতিয়া এটাই বাজিলে আজি বৃহস্পতিবাৰ ভাবিছোঁ কিবা এটাকৈ মানে ভিডিঅ' বনাওঁ আৰু বহুদিন হ'ল ভিডিঅ' একো দিবই পৰা নাই বিহুৰ পাছৰ পৰা ভিডিঅ' দিবই পৰা নাই এওঁ ইলেকশ্যন ডিউটি অহাৰ পিছৰ পৰা মানে তেওঁৰ হ'ল তেওঁৰ পিছত আমাৰ হ'ল গোটেইবিলাকৰে তেনেকৈ আৰু আৰু বতৰটো অৱশ্যে এনেকুৱাই বেমাৰৰে বাৰু হ'লেও কিবা এবাৰ বৰ বেলেগ ধৰণৰ অকণমান আপোনালোকে সাৱধান হ'ব দেই বিশেষকৈ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত খুব সাৱধান হ'ব গৰম পানী দিব গৰম পৰিছে যদিও যে ফ্ৰিজৰ পানী চানী বা ঠাণ্ডা পানী খাব লাগে তেনেকুৱা নহয় অলপমান গৰম কৰি কৰি খাব খুৱাব আৰু গা পাও তেনেকৈ অলপমান হেৰি কৰি ধোৱাব চাই চিতি আৰু ইমান বেছি মানে গা ধুব দিলেও ঠাণ্ডা পানীতে যে ধুয়ে থাকে ধুইয়ে থাকে তেনেকুৱা নহয় আৰু ধুইছে লগে লগে উঠি আহিব লাগে তেনেকুৱা আৰু একদম বহুত বেছি মানে একদম গা বেয়া কৰি পেলাইছে এই হেৰিটোৱে মানে ভাইৰাছটো এনেকুৱা ধৰণৰ মানে কৈছোঁ নহয় কেনেকুৱা মানে গাৰ বিষ হৈছে নহয় আপোনাৰ গাৰ বিষত মই ৱালতে ভৰি হাত মাৰি দিছোঁ এনেকুৱা গা মালিচ কৰি দিলেও মানে আপোনাৰ গাৰ বিষ নকমে টেবলেট খাই জ্বৰটো যেনিবা কমিলে আৰু আৰু এতিয়া বৰ্তমান গোন্ধ চোন্ধ একো নাই আৰু সোৱাদ নাই আৰু তেনেকৈ চলি আছোঁ আৰু নকৰিলেও নহয় কাম তেনেকৈ উঠি গৈ অলপ অলপকৈ কৰোঁ কাৰণ তেওঁ ব্যস্তত থকা মানুহ ল'ৰা ছোৱালী দুটাও স্কুল যাব লাগে নকৰিলেতো নহ'ব আৰু ন মই নকৰিলে কোনে কৰি দিব তেনেকৈ ইয়াত তেনেকৈ পাবলৈও নাই মানুহ কোৱাৰ্টাৰত তেনেকৈয়ে কৰিছোঁ আৰু যিখিনি পাৰোঁ চিম্পুল চিম্পুলকৈ বনাওঁ বেছি একো তেনেকৈ বনোৱা নাই আজি আকৌ ভাবিছোঁ অকণমান টেঙা জোল খাওঁ নেকি মাছ আছে টেঙা জোলকে বনাম আৰু তেনেকৈ বেলেগ আৰু একো নাই হেৰি ইমান খাবলৈ মন নাই তাৰমানে বেলেগ ধৰণত বনাই মই ভনীতাই মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক বহুত বেছি ভালে থাকক আৰু সাৱধানে থাকক মই যিহেতু নিজে ভুক্তভোগী গম পাই গৈছোঁ একদম আগৰ নিচিনা একদম চৰ্দি জ্বৰ নহয়েই মানে এইবাৰ কিবা চৰ্দি জ্বৰটো বৰ সাংঘাতিক বুলি কৈছোঁ আৰু মানে যাৰ হৈছে তেওঁলোকে বুজি পাব আৰু কেনেকুৱা কণ্ডিশ্যন গতিকে সাৱধান একদম মানে কি পাৰোঁ দেখুৱাম আৰু নোৱাৰিলেও ইমানতে ৰাখিব লাগিব আৰু কিন্তু চাই থাকিবচোন কিবা অকণমান হ'লেও দেখুৱাম আৰু নে কি কয় বহুদিন বনোৱা নাই কাৰণে বোলো কিবা এটা সাধাৰণভাৱে বনাওঁ আৰু ভিডিঅ' সেইটোৱে ভিডিঅ'টো শেষলৈ চাব আৰু ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব বলক পাকঘৰলৈকে যাওঁ বলক তাত বৰ বহাই থৈয়ে আহিছোঁ মই তাৰমানে তিতা কেৰেলা এনেই কিন্তু মুখৰ মুখখনৰ কাৰণে তিতা কেৰেলাও খাব ইচ্ছা নাই প্ৰতিটো বস্তুৱে মানে তিতা তিতা লগা হৈছে এওঁ যিহেতু ভাল পাইছে এওঁ খাব আৰু মই নাখাওঁ তেওঁলে বুলিয়ে বনাইছোঁ মানে সেইটোৱে ব'লক চাওঁগৈ পাকঘৰটোত অহাৰ লগে লগে ওচৰৰে মানুহজনীয়ে সুধিছে মোক কি বনাইছোঁ কি বনোৱা নাই সুধি আছে আৰু মই মানে কৈ আছোঁ আৰু যে পাকঘৰত আহিছোঁহে অকণমান আগত ভাজি এখন বনাই আছোঁ তিতা কেৰেলা তিতা কেৰেলা তিতা কেৰেলা ৰান্ধিছোঁ আৰু আনফালে ঢেকীয়া ভাজিছোঁ আজি বুট দিয়া নাই যোৱাকালিও খাইছিলোঁ আমাৰ ইয়াতে আছে বহুত আছে একদম মানে ঢেকীয়াৰ হেৰি তাৰপিছতে এনেকৈ ভাজিছোঁ আৰু পিঁয়াজ চিয়াঁজ দি চিম্পুলকৈ কিবা পোহৰটোৰ কাৰণেই নেকি কিবা ভালদৰে দেখা পোৱা যোৱা নাই এইখিনি ঢেকীয়া শাক আৰু মাছ বনাম তেতেলী টেঙাৰে তেতেলী টেঙাখিনি যে হেৰি কৰিছোঁ এই মোহাৰি দিছোঁ মোহাৰি গুটিখিনি পেলাই এনেকৈ মানে অকণমান হেৰি কৰি থৈছোঁ আৰু লগত এটা আলু দিম আৰু আলু এটা বইল কৰি থৈছোঁ তেনেকৈ খায়ো খুব ভাল লাগে আৰু আলু নিদিলেও ভাল লাগে জানেই আপোনালোকে কেনেকৈ বনায় মানে তেতেলী টেঙাৰ আঞ্জা তথাপিতো আৰু মইনো কেনেকৈ বনাওঁ বোলো অকণমান দেখুৱাওঁ গৰমততো টেঙাৰ আঞ্জা বুলি ক'লে আৰু ক'বই নালাগে নহয়নে ভাত এমুঠি বেছিকৈহে যায় কিন্তু এতিয়া আজিহে মোৰ কি হয় নাজানো আৰু খাব বা পাৰোঁনে নোৱাৰোঁ কাৰণ জিভাখনৰ একেবাৰে সোৱাদ নাই মানে প্ৰথমতে মিঠাতেল অলপ দি ল'ম ইয়াতে দিম কেইটামান সৰিয়হ মই আকৌ টেঙাত যে সৰিয়হ দি বেছি ভাল পাওঁ সৰিয়হ দিলে খাবলৈ কিবা এটা ভাল লাগে আৰু গোন্ধ এটা আহে যে খুব ভাল লাগে মানে হাতেৰে ধৰি আছোঁ আৰু ষ্টেণ্ডালত নাই থোৱা হৈ গ'ল এটা শুকান জলকীয়াও দি দিম এতিয়া মই বইল কৰি থৈছিলোঁ আলু এটা দি দিম আলু নিজৰ ইচ্ছা তাকেও খাবলৈ ভাল লাগে মানে অলপ হেৰি হয় আৰু তেতিয়া পনীয়া পনীয়া হয় কিবা চাউলৰ গুৰিয়ে হওক ময়দা হওক বেচন হওক এনেকৈ গুলি দিলেও হয় কিন্তু মাজতে এবাৰ মানে মই আলু দি বনাইছিলোঁ খাবলৈচোন ভালেই পালোঁ সেইকাৰণে আকৌ আজি বোলো আলুৱে দিছোঁ আলু দিলেও সোৱাদটো মানে বেলেগ এটা উঠে এতিয়া ইয়াত হালধি অলপ দি দিম অ হা ল'ৰাও স্কুলৰ পৰা আহি পালে আৰু সি আহিয়ে মাতটো লগাইছে মোক মা বুলি এদিন মানে কি হৈছে সি আহি পোৱাত মানে মোক নামাতে মনে মনে বহি থাকে মই বোলো তুমি আহি পেলাই মোক কেলেই মাত নলোঁগৈ আৰু সেইদিনাখনৰ পৰা আহিয়েই সি প্ৰথমে মা বুলিয়েই মাতে ভালো লাগে দিয়কচোন বহুত সময় নাথাকে তাৰপিছত তাক লগ পোৱা হয় গতিকে মা বুলি মাতিলে বহুত ভাল লাগে আহি পোৱাৰ লগে লগে আৰু ইয়াতে মই পানী দি দিলোঁ টেঙাখিনিত আৰু টেঙাৰ যিখিনি জোল আলুখিনিত দি দিলোঁ আৰু অকণমান সময়ত এনেকৈয়ে থাকক আৰু টেঙাটো হৈছেনে নাই অকণমান খাই চাইছোঁ কাৰণ নাখালে গম নাপাম হয়তো নহ'বও পাৰে নহ'লে বেছি হ'বও পাৰে ভাল নালাগিব দুটাৰ ভিতৰত এটা নহ'লেও ভাল নালাগিব সেইটো কাৰণে খাই চাইছোঁ আৰু ধুনীয়া জোখতে হৈছে নিমখ অকণমান দিছোঁ সোৱাদ অনুযায়ী আৰু জিৰা দিছোঁ টেঙাত অৱশ্যে বেলেগ আৰু একো দিব নালাগে পাছলৈ মই আদা নহৰু পিচি পিচি থৈছোঁ আদা নহৰু দিম অকণমান উতলিলে দিম আৰু যিহেতু এতিয়া অকণমানো উতল উতলি অহা নাই মানে গতিকে এতিয়া অকণমান সময় এনেকৈ থাকক ঢাকন মাৰি থৈ দিম আৰু আনফালে কি হৈছে জানে মই মানে এল'ভেৰা ইমান ৰুওঁ ইমান ৰুওঁ নহয় ৰুলেও কিবা কিবা কটীয়া লাগি থাকে মানুহ এজনীয়ে ওচৰৰে চাৰিজোপা দিছে আজি ৰুই থৈ দিছোঁ আৰু এয়া হেৰি কি বুলি কয় ভোট জলকীয়া মিঠাতেলত দিয়া আৰু নিমখত দিয়া নেমু টেঙা দি পেলাই থৈ দিছিলোঁ ভাল লাগে আৰু ৰ'দটো ইমান ধুনীয়া মানে আচাৰ শুকাবলৈ খুব ভাল হৈছে মানে সেইকাৰণে গোটেই আচাৰবোৰ ৰ'দত উলিয়াই দিছোঁ আৰু মাতটো মানে একেবাৰে মোৰ চৰ্দি লাগি থকা মাত গতিকে অকণমান মাতটো আগৰ মাতটো নহয় আৰু অলপ বেলেগ হৈ আছে আৰু তেতেলী টেঙা এনেকৈ আমাৰ কিনি আনি থৈ দিয়া হয় বজাৰৰ পৰা এইখিনি এক কেজিয়ে আনি থোৱা হৈছে ইয়াৰ পৰাই মই অকণমান অকণমান কেতিয়াবা বনাওঁ আৰু যিহেতু মোৰ হাই প্ৰেছাৰ মাজে সময়ে মই ইয়াৰে অকণমান পানীত মোহাৰি পেলাইও তেনেকৈ খোৱা হয় আৰু মাজে সময়ে এনেকৈ আনি থ'লে জোল বনাই খাবলৈ হয় জিভাৰ পানী পৰি যায় নহয়নে বাৰু মই কৈ আছোঁ যদিও মানে জিভাৰ পানী পৰি গৈছে তেতেলি টেঙা বুলি ক'লে আৰু আনফালে এতিয়া ধুনীয়াকৈ উতলি অহাত মই আদা নহৰুখিনি দি দিছোঁ আপোনালোকেতো বনাই খায়েই নহয় জানো এনেধৰণত তথাপিতো মই বোলো বোলো মই কেনেকৈ বনাওঁ জুইটো অকণমান কমাই দিছোঁ লাহে লাহে উতলি থাকক আৰু সেই গতিকে জুইটো কমাই দিছোঁ আৰু ভালদৰে উতলি অহাত মই মাছখিনি দি দিছোঁ দিবলগীয়া আৰু বিশেষ একো নাই ইয়াতে আৰু মোৰ ভাল লাগে কাৰণে কেঁচা জলকীয়া দুটা দি দিম ইয়াতে কাটিম নিদিওঁ মানে এনেই ওপৰতে দি দিম কেঁচা জলকীয়া দিলে ইয়াৰ গোন্ধটো খুব ধুনীয়া লাগে আৰু ধনিয়াৰ পাত অকণমান দি দিম ধনিয়াৰ পাত নায়েই তথাপিতো চাওঁ অকণমান পাওঁ নেকি কিবা সেয়া এইখিনিকো সোধাই এৰা নাই মানে মই ইয়াৰ পৰাই চিকুটি চিকুটি দুই এপাতকৈ নিওঁ আৰু ভাল লাগে গোন্ধটো এতিয়া দুজোপামান ৰুইছোঁ ৰুইছোঁ যদিও মানে তেনেকৈ পাতবোৰ অহা নাই আৰু গতিকে এইফালে যেনি তেনি মানুহৰ ঘৰতে হয় আমাৰ ঘৰত সেই কেলেই নহয় আৰু ভাল পাওঁ কাৰণেই নেকি কিছুমান বস্তু খাবলৈ ভাল পাওঁ কাৰণে নহয় ধনিয়া বহুত ৰুইছোঁ কিন্তু একেবাৰে নহয় বহুত ভাল পাওঁ কাৰণে চাগে নহয় আৰু আৰু অলপ সময় থকাৰ পিছত টেঙাৰ আঞ্জা হৈ গ'ল আপোনালোকেও এনেকৈ বনাই খাবচোন আৰু কেনেকুৱা পালে কমেণ্ট কৰি ক'ব চৰ্দি লাগি থকাৰ কাৰণে চপাৰত ভাবিছোঁ পিঁয়াজ আৰু অকণমান জলকীয়া মিহি মিহিকৈ কাটি তেনেকৈ খাম বুলি খুব ভাল লাগে এনেকৈ মিঠাতেল আৰু নেমু টেঙা চেপি দিব লাগে কিন্তু নেমু টেঙা দিয়া নাই কেলৈ এইফালে টেঙাৰ আঞ্জা আছে আটাইবোৰ টেঙা টেঙা হ'লে বেয়া লাগিব খাবলৈ সেইকাৰণে নাই দিয়া আৰু গতিকে এনেকৈ খুব ভাল লাগে আৰু টেঙাৰ আঞ্জাখন দেখিবও খুব ধুনীয়া হৈছে খাবলৈও খুব ধুনীয়া হৈছে আপোনালোকেও এনেকৈ যিসকলে একেবাৰে বনাই খাই পোৱা নাই এবাৰ খাই চাব যি যিসকলে মানে বনাই খোৱা নাই আৰু খোৱাসকলেতো সোৱাদটো বুজিয়েই পায় কিমান ধুনীয়া লাগে টেঙাৰ আঞ্জা আৰু এতিয়াতো গৰম দিনত ক'বই নালাগে টেঙাৰ আঞ্জা টেঙাৰ আঞ্জা দে ভাত খালে যে এমুঠি ভাত বেছিহে খাব পৰা দৰে হয় মানে গতিকে বহুত ধুনীয়া লাগিলে খাবলৈ আৰু আজিৰ থালিখন আমাৰ কি কি আছে অকণমান মই তাকো দেখুৱাই দিম আৰু আপোনালোকক আপোনালোকে শেষলৈ ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ একদম চিম্পুল ঘৰুৱা খানা বৰ বিশেষ তেনেকুৱা নহয় খুব ধুনীয়া থালি এখন অকণমান দেখুৱাই দিম থালিখন দেখুৱাই মোৰ ভিডিঅ'টো শেষ কৰিম আৰু গতিকে আপোনালোকে মাছৰ মাথাই দি ঢেকীয়া শাক তিতা কেৰেলা পদিনা চাটনি মাছ ভাজি পটল এই আনফালে হৈছে ছ কি বুলি কয় ছজনা আৰু এয়া হৈছে মাছৰ টেঙা তেতেলী টেঙা আৰু পিঁয়াজৰ ছালাড ইমানখিনিয়ে আৰু এইখিনি হৈছে ৰাতিৰে এইখিনিও হৈছে ৰাতিৰে এতিয়া বনোৱা নহয় আৰু এই বাকীখিনি এই দুইখিনি ৰাতিৰ হয় বাকীখিনি এতিয়া বনোৱা এইখনে আছিলে আজিৰ থালি অকণমান দেখুৱাই দিলোঁ